নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে কেৰিয়াৰ গাইড চেনেললৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজিৰ এইট পাছৰ ভাইভাত কেনেধৰণৰ প্ৰশ্ন সুধিছে সেই সম্পৰ্কে আজিৰে ভিডিঅ'টোত আমি আলোচনা কৰিম বলক এতিয়া ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ আজি সোধা প্ৰশ্ন উত্তৰসমূহৰ ভিতৰত হৈছে এজনক সুধিছে যে গণতন্ত্ৰ দিৱস কোন তাৰিখে পালন কৰা হয় আপোনালোকক আমি আগৰ ভিডিঅ'ত কৈছিলোঁ যে গণতন্ত্ৰ দিৱসৰ ওপৰত প্ৰশ্ন কৰিব পাৰে গতিকে আজি এজনক প্ৰশ্ন কৰা দেখা গৈছে তেওঁক সুধিছে গণতন্ত্ৰ দিৱস কোন তাৰিখে পালন কৰা হয় ইয়াৰ উত্তৰটো হৈছে ছাব্বিছ জানুৱাৰী তাৰপিছতে তেওঁক সুধিছে যে কেতিয়াৰ পৰা গণতন্ত্ৰ দিৱস পালন কৰি অহা হৈছে ভাৰতবৰ্ষত ঊনৈছশ পঞ্চাছ চনৰ পৰা ভাৰতবৰ্ষত গণতন্ত্ৰ দিৱস পালন কৰি অহা হৈছে ইয়াৰ পাছতে আন এজন কেণ্ডিডেটে আমাক জানিবলৈ দিছে যে তেওঁক সুধিছে আপুনি বৰ্তমান কি কৰি আছে আৰু সুধিছে তাৰপিছত তেওঁ ক'লে যে মই বৰ্তমান টিউচন কৰি আছোঁ কিছুমান ল'ৰা ছোৱালীক তেতিয়া তেওঁ সুধিছে যে আপুনি কি কি ছাবজেক্ট পঢ়ায় আপুনি যদি পঢ়াই ভাল পায় তেনেহ'লে আপুনি টিচাৰৰ দৰে জব এটা কিয় নিবিচাৰিলে আপুনি কি কাৰণে এই গ্ৰেড ফ'ৰ জবটো কৰিছে বিচাৰিছে বা কৰিব বিচাৰে এনেধৰণে প্ৰশ্ন কৰিছে যদি গ্ৰেড ফ'ৰ জবটো কেনে কিয় কৰিব বিচাৰিছে এইটো প্ৰশ্নৰ উত্তৰ আমাৰ যোৱাকালিৰ ভিডিঅ'ত দিয়া হৈছে তাৰপিছতে আপোনালোকে য আপোনালোকক যদি এনেধৰণৰ প্ৰশ্ন কৰে যে আপুনি টিচাৰৰ দৰে জব এটা কিয় চুজ নকৰিলে আপুনি যদি টিউচন কৰে তেতিয়া আপোনালোকে এনেদৰে ক'ব যে বৰ্তমান আমাৰ অসমত যিহেতু টিচাৰ হ'বৰ কাৰণে যিখিনি কোৱালিফিকেশ্যন লাগে বি এড বা ডি এল এড এনেধৰণৰ যদি আপোনালোকৰ ডিষ্ট্ৰিক্টসমূহত এনেধৰণৰ কলেজৰ অভাৱ বা আছে যদিও খুব কম চিট আছে তেনেধৰণে সেইটো কাৰণ ক'ব পাৰে যে সেইখিনি বা আপোনালোকে এনেধৰণেও ক'ব পাৰে যে ইকনমিকেলি আপোনালোক ইমান সক্ষম নহয় যে আপোনালোকে সিমানখিনি কৰ্চ কমপ্লিট কৰিব পাৰিব গতিকে আপোনালোকে টিচাৰৰ দৰে জব এটা বিচাৰিলেও কিন্তু আপোনালোকৰ মানে সামৰ্থ্য নথকাৰ বাবেই এই গ্ৰেটফ'ৰ জবটো এপ্লাই কৰিছে এনেধৰণেও ক'ব পাৰে ইয়াৰ পাছতে চাওঁ আন এজন কেণ্ডিডেটক কৰা প্ৰশ্নৰ উত্তৰসমূহৰ বিষয়ে তেওঁক সুধিছে আমাৰ মৌলিক অধিকাৰ কেইটা সুধিছে আমাৰ মৌলিক অধিকাৰ হৈছে ছটা সেইকেইটা হৈছে সমতাৰ অধিকাৰ স্বাধীনতাৰ অধিকাৰ শোষণ বিৰুদ্ধে অধিকাৰ ধৰ্মীয় অধিকাৰ শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ আৰু সংবিধানৰ প্ৰতিকাৰ অধিকাৰ এই অধিকাৰসমূহ সংবিধানৰ তৃতীয় অধ্যায়ত আছে ইয়াৰে সম্পত্তিৰ অধিকাৰটো উঠাই দিয়া হৈছে তাৰপিছতে সুধিছে যে মৌলিক কৰ্তব্য কেইটা সুধিছে মৌলিক কৰ্তব্য হৈছে দহটা আৰু বিয়াল্লিছত সংশোধনীৰ জৰিয়তে এই কৰ্তব্যসমূহক সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছে এই মৌলিক কৰ্তব্যসমূহৰ বিষয়ে চতুৰ্থ অধ্যায়ত আছে বন্ধু বান্ধৱীসকল এতিয়া আমি আলোচনা কৰিম ছেকেণ্ড শ্বিফ্টত সোধা কেইটামান প্ৰশ্ন উত্তৰৰ বিষয়ে ছেকেণ্ড শ্বিফ্টত এজনক সুধিছে যে শংকৰদেৱৰ জীৱনৰ কীৰ্তিস্তম্ভ বুলি কোনখন গ্ৰন্থক কোৱা হয় এইখন কীৰ্তন ঘোষা গ্ৰন্থখনক শংকৰদেৱৰ জীৱনৰ কীৰ্তিস্তম্ভ বুলি কোৱা হয় তাৰপাছতহে তেওঁক সুধিছে যে হেজাৰী ঘোষা বুলি কোনখন গ্ৰন্থক কোৱা হয় হেজাৰী ঘোষা বুলি নামঘোষা কোৱা হয় এইখন মাধৱদেৱৰ ৰচিত হয় লগতে তেওঁক আৰু এটা প্ৰশ্ন কৰিছে যে শংকৰদেৱে ৰচনা কৰা প্ৰথম কবিতাটোৰ নাম কি সেইটো হৈছে কৰতল কমল ইয়াৰ পিছতে আন এজন কেণ্ডিডেটক সুধিছে যে অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন ক'ত হৈছিলে সুধিছে সেইখন ঊনৈছশ সোতৰ চনৰ শিৱসাগৰত হৈছিলে তাৰপিছতে তেওঁ সুধিছে যে আপুনি সেই সাহিত্য সভাখনৰ প্ৰথম সভাপতিগৰাকী কোন আছিলে জানেনে ইয়াৰ উত্তৰটো হৈছে পদ্মনাথ গোহাঁই বৰুৱা ইয়াৰ উপৰিও আন এজন কেণ্ডিডেটক সুধিছে যে বৰ্তমান আপুনি কি কৰি আছে আপুনি হায়াৰ ছেকেণ্ডেৰী কেতিয়া পাছ কৰিছে সেইটো সুধিছে তেওঁ ক'লে যে মই বৰ্তমান এফ চি আই কাম কাম কৰি আছোঁ এনেধৰণে কৰিছিলে তেতিয়া তেওঁ সুধিছিলে যে এফ চি আই ফুল ফৰ্ম কি হয় এফ চি আই ফুল ফৰ্ম হৈছে ফুড কৰ্পৰেশ্যন অৱ ইণ্ডিয়া তাৰপিছতে তেওঁক সুধিছে অসমৰ সাংস্কৃতিক মন্ত্ৰী কোন অসমৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাদেৱ তাৰপিছতে তেওঁক সুধিছে যে শিক্ষামন্ত্ৰী কোন শিক্ষামন্ত্ৰী হৈছে ৰণোজ পেগু শিক্ষামন্ত্ৰীৰ নামটো প্ৰায়বিলাক কেণ্ডিডেটকে সুধিছে বুলি জানিব পাৰিছোঁ গতিকে আপোনালোকে অসমৰ মন্ত্ৰীসকলৰ বিষয়ে ভালদৰে চাই যাব বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানেই আমি যিমান পাৰোঁ আপোনালোকৰ সুবিধা হোৱাকৈ আগন্তুক সময়ত যিসকলৰ ভাই ভা আছে তেওঁলোকৰ লগত কণ্টেক্ট কৰি আপোনালোকক কি তেওঁলোকক কি কি প্ৰশ্ন কৰিছে সেই বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম যদি আমাৰ ভিডিঅ' ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব